এভৰিৱান মই সুস্মিতা আৰু আপোনালোকৰ ওচৰলৈ মই লৈ আহিছোঁ এটা শাৰী চেলেঞ্জ ভিডিঅ' আৰু মই ভাবিছোঁ 30 ডেজ চেলেঞ্জত মই ট্ৰাই কৰিম বনাবলৈ 30খন শাৰীৰ ভিডিঅ' বনাই আপোনালোকৰ ওচৰলৈ লৈ আহিবলৈ চেষ্টা কৰিম যিহেতু বহুতেই সুধি থাকে যে মেটেৰিয়েল কি হয় কষ্ট কিমান পৰে বা কেনেকৈ বনোৱা সকলোবোৰ ডিটেইলছ মই এই শাৰীৰ ভিডিঅ'বিলাকত মানে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু আজি মোৰ এইটো ফাৰ্ষ্ট ভিডিঅ' 30 ডেজ শাৰী মেকিং চেলেঞ্জৰ আৰু এই ভিডিঅ'টোত মই এখন হোৱাইট কালাৰত শাৰী বনাম আৰু এইটো অৰ্ডাৰ কৰিছে ডিব্ৰুগড়ৰ পৰা এগৰাকী ক্লায়েণ্টে তেখেতে নিজে ডিজাইন দিছিলে শাৰীখন আৰু গোলাপ ফুল সৰু সৰু গোলাপ ফুল গোটেই শাৰীখনত বনাব দিছিলে আৰু এই সৰু সৰু গোলাপ ফুলটো ৰেড ৱাইন কালাৰত বনাব দিছিল আৰু মই এইখন শাৰী বনাম এইখন হোৱাইট কালাৰৰ চান্দেৰী কটন মেটেৰিয়েল হয় যদি আপোনালোকে এচি কটন বা স্লেপ কটন পিন্ধিছে তেনেকুৱা ধৰণৰ মেটেৰিয়েলটো কমফৰ্টেবল হয় ঠাণ্ডাৰ দিন গৰম দিন যিকোনো ধৰণৰ ৱেডাৰত আপোনালোকে পিন্ধিব পাৰে আৰু যেহেতু অলৰেডি মোৰ এনে ধৰণৰ হেণ্ড পেইণ্টেড শাৰী পিন্ধি ক্লায়েণ্টবিলাকে কমেণ্ট কৰিছে বা ফিডবেক জনাইছে ভাল ফিডবেকে জনাইছে আপোনালোকে নিশ্চয় ফেচবুকতো পাই আছে গতিকে আপোনালোকে চিন্তা কৰিবলগীয়া নাই যদিহে এনে ধৰণৰ শাৰী অৰ্ডাৰ কৰিব বিচাৰে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আৰু আজিৰ শাৰীখন মই কেনেদৰে বনালোঁ কেনেদৰে সম্পূৰ্ণ কৰিলোঁ সেই বিষয়ে শাৰীখন মই এনেদৰে বনাইছোঁ সৰু সৰু গোলাপ ফুলেৰে চাব পাৰে ডিটেইলছত দেখাইছোঁ এয়া ফাইনেলি শাৰীখন হৈ গ'ল কেনেকুৱা লাগিছে জনাব ৰিয়েলত সঁচাকৈ বহুত বেছি মৰম লাগিছে গোটেই শাৰীখনত সৰু সৰু ফুল আৰু এয়া মই পিন্ধিও দেখাইছোঁ শাৰীখন যিহেতু গোলাপ ফুলটো গোটেই শাৰীখনত আছে সঁচাকৈ বহুত বেছি মৰম লাগিছে শাৰীখন আৰু আপোনালোকে যদি এনেকুৱা ধৰণৰ শাৰী দিব বিচাৰে অৰ্ডাৰ তেনেহ'লে কমেণ্ট কৰিব পাৰিব নাইবা ইনবক্সতো মোক মেছেজ কৰিব পাৰিব আৰু আপোনালোকৰ যিকোনো ধৰণৰ ডিজাইন মই কাষ্টমাইজ কৰি বনাই দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে শ্বেয়াৰ কৰি দিব